স্তৱক। বতাহজাকত পাগ উঠিলেই শিমলু তোলা হৈ খহি থাকে আকাশ। সুমথিয়া ৰ'দজাকত সাৰ পাই উঠে ভাগৰুৱা চহৰখন। নিৰবিচ্ছিন্ন আলাপ আৰু ব্যস্ত পাইচাৰিত ক'ত জানো হেৰাই থাকে আকলোৱা প্ৰেমিক পৃথিৱী। ডাৱৰৰ চকুপানীত শিলটো ধূসৰ হৈ আহে। তেজৰ ডোঙাবোৰ আগবাঢ়ি গৈয়েই থাকিল, গৈয়েই থাকিল। বৰষুণৰ টোপালবোৰে ফুচফুচাই ক'লে, শিলে জানো কথা ক'ব পাৰে?